সম্পর্তে চুরি করে লগল 1 লাখ টাকা। মঙ্গলদৈ স্টেট ব্যাংকর পর এজন ব্যক্তি 1 লাখ টাকা উলিয়াই ঘর গে থাকা অবস্থাত চোরে লুটি লগল টাকাখিনি। দাউদুর রহমান নামের এজন ব্যক্তি খোজকাড়ি গে থাকা অবস্থাত খারপেটিয়া বাস স্থানত গুটখার পিক কাপড়ত পেলাই চোরে লুটি লগল টাকাখিনি। নাম মোহাম্মদ দাউদুর রহমান, নম্বর 1 ঝাড়গাঁও পিউ রানীপুখুরি পিএস কালাইগাঁও উদালগুড়ি ডিস্ট্রিক্ট। মই ব্যাংকৰ ওলাইছোঁ 1 লাখ টকা ওলাইছোঁ, লগতে মোৰ লাইফ চাৰ্টিফিকেট দিছোঁ। মই এজন পেঞ্চনাৰ, লাইফ চাৰ্টিফিকেট দি টকা ওলাইছোঁ আগত, তাৰপিছত লাইফ চাৰ্টিফিকেট দিছোঁ, পাছবুকখন মই এই কি কৈছোঁ আপডেট কৰিছোঁ, কৰাৰ পিছত আহিছোঁ। মই খোজকাঢ়ি কৰি আহি খাৰুপেটীয়া বাছ ষ্টেণ্ডত আহিছোঁ, তাত কোনোবাই কৈছে কিবা লাগি আছে, তেতিয়া মই কোটখন খুলিলোঁ। খুলি ফেলে দলঙৰ সিফালে মন্দিৰৰ পূবফালে এটা দলং আছে, সেই দলঙৰ ওচৰত ছাইডতে এটা নাপিতৰ ঘৰ আছে। তাতে মই এজন মানুহে কৈছে যে কিবা লাগিছিল আপুনি তাত ধুই লওক। মই বাল্টিঙৰ মোৰ পলিথিনৰ বেগ আছিল, তাত 1 লাখ টকা আছিল, মোৰ পেঞ্চন বুক আছিল, পাছবুক, লগতে মোৰ এই কি কয় আৰু কিবা কিবি ডকুমেণ্ট আছিল, চেক বুক আছিল। তাতে অলপ থুই পালে 1 মিনিটো হোৱা নাই, মই থুই পালে জাষ্ট মতো অলপ পানী দি ধুই আছোঁ, ইফালে ঘূৰি চাওঁ আৰু মোৰ বেগটো নাই, টকাও নাই, চব কোনোবাই লৈ গ'ল। আৰু মোৰ পিছফালে কিবা লাগি আছিল, সেইটো ধুবলৈ লৈছিলোঁ মই। তাৰপিছত মই থানালৈ আহিলোঁ। এতিয়া মই এইখিনিয়ে কথা মোৰ এজাহাৰ দিছে নেকি? এজাহাৰ এতিয়ালৈ দিয়া নাই, মই থানাত আহিছোঁ, তাত এজাহাৰ দিম বুলি ভাবিছোঁ। আপোনাৰ কাৰোবাৰ ওপৰত ফোনতে? মোৰ কাৰোবাৰ ফোনতে নাই, কাৰণ টাউনত আহিছোঁ, মই কাকো চিনি নাপাওঁ। এজন মানুহ দেখিছিলোঁ অলপ ফকতকৈ, গোৱাকৈ মানুহজন, গোপ আছে, সৰু সৰু গোপ, পাণ চুবাই আছিল মানুহ, তামোল পাণ চুবাই আছিল মানুহজন। সেই মানুহজনে কৈছে যে মোক এইটো ধুই লওক, চিনি নাপাওঁ মই। কেতিয়া মানে ঘটনাটো ঘটিছে? ঘটিছে 12টাৰ অলপ পিছতেই। আপুনি ষ্টেট বেংক SBI মঙলদৈ শাখা ক'লে আৰু কি আছে মই এতিয়া একোতো নাই। সেই কথা হ'ল মোৰ কাগজখিনি যে গ'ল টকা কৈছে, লগতে মোৰ যে যিবিলাক সম্পদ, এই পাছবুক, চেকবুক, লগতে ডকুমেণ্ট আছিল মোৰ, মই এজন পেঞ্চনাৰ, পেঞ্চনৰ কাগজখিনি আছিল, চব বস্তু তাতেই আছিল, চব লৈ গ'ল মোৰ, পেঞ্চন ৱাৰ্ডাৰ